Hello everyone, welcome back to my YouTube channel. আকা কৰিছো সকলো ভালে আছে আৰু সকলো ভালে থাকক। আমি কলকাতালে গৈছিলোঁ মাত্ৰ 5 দিনৰ বাবে, কিন্তু ব্লগ দিওঁতে লাগিছে মোৰ প্ৰায় ডেৰমা সময় আছলতে। আৰু আমি দীঘাত কি কি কৰিছিলোঁ আজিৰ ভিডিওটো সম্পূৰ্ণ তাৰ ওপৰত। আসলে দীঘাত ঠাইডোখৰত ইমান ধুনীয়া এখন মাৰ্কেট আছে বুলি মই একদম আগতে গম পোৱা নাছিলোঁ। কলকাতাত 3 দিন থকাৰ পিছত আমি 4 নম্বৰ দিনাখন দীঘালৈ গৈছিলোঁ, কিন্তু তাত গৈহে গম পাইছিলোঁ যে ইমান ধুনীয়া হ'লচেল মাৰ্কেট এখন আছে য'ত নেকি কম দামতে বোলে শাড়ীবোৰ পায়। আমি 3 জনীয়ে শাড়ী বিচাৰি বিচাৰি এই দোকানখন পাইছিলোঁগৈ। আৰু আমি যিমান বেছি কনফিউজ হৈছিলোঁ, মোৰ কাষত থকা মতা মানুহজনীলৈ অকণমান লক্ষ্য কৰিবচোন, তেওঁ বেছিকৈ কনফিউজ কৰিছিলে কোনখন লওঁ কোনখন নলওঁ এনেকুৱা কৰি আছিলে। সেইকাৰণে আমি অকণমান সেইকাৰণে তেওঁক শাড়ী দোকানখন এৰি শাড়ী দোকানখনৰ একেই মানে দোকান জেন্টছ কৰ্ণাৰতে আহিলোঁ। তাতে মানুহজনৰ কাৰণে টি শ্বাৰ্ট লৈ আকৌ আমি তেওঁলোকৰ লেডিজ কৰ্ণাৰখনলৈ বেগ হ'লোঁ। আৰু এয়া মোৰ শাড়ী গোটেইকেইখন মই দেখুৱাই দিছোঁ। মই বহুতকেইখন শাড়ী লৈছোঁ, মানে কোনখন লওঁ কোনখন নলওঁ লাগে। আৰু তেওঁলোকে ভিডিঅ' কৰি থকা দেখি সুধিলে যে মোৰ চেনেল আছে নেকি বুলি। তো মোৰ চেনেলটো মই তেওঁলোকৰ মোবাইলত চাৰ্চ কৰি দিলোঁ আৰু দাদাজনে ছাবস্ক্ৰাইব কৰিলে। এইজন হৈছে অ'নাৰজন। দোকানখনৰ নাম আছিলে ৰিয়া। ইয়াতে 100 ৰুপিজৰ পৰা শাড়ী ষ্টাৰ্ট হৈ যায় আৰু চিধা মানে ষ্ট্ৰেইট গৈ মাৰ্কেটখনৰ লেফ্ট ছাইডে আছে দোকানখন। আৰু শাড়ীৰ বেগ এটা খুজি আনিবলগীয়া হ'ল, দেখিছেনে ইমানকেইখন শাড়ী ল'লোঁ। পিছে আমাৰ 3 জনীৰে শাড়ী একেখনতে আছে। আৰু এতিয়া কেমেৰামেন হৈ আছে নূৰ। নূৰে এতিয়া লৈ গৈ আছে আমাক মুকুতাৰ দোকানলৈ, কাৰণ তাতে গেৰেণ্টেড মুকুতা পায় বুলি শুনিলোঁ। এইজন বোলে বহুত বেছি পুৰণা এজন ব্যৱসায়ী মণি মুকুতাৰ ওপৰত, আচলতে বিশেষকৈ পাৰ্ল মানে মুকুতাৰ ওপৰত। তেওঁ গুৱাহাটীলৈ আহে এনেকৈ ক'লে আৰু আমাক ওচৰৰ পাজৰৰ মানুহেই ক'লে আচলতে। তাৰপিছত আমি বিচাৰি গ'লোঁ আৰু এতিয়া মই মোৰ পাৰ্লটো অৰিজিনেল হয়নে নহয় সুধিছিলোঁ। মোৰ পাৰ্লটো বোলে বহুত বেছি ভাল তেওঁ কৈছে। তাৰপিছত আমি বিভিন্ন ধৰণৰ এয়া পাৰ্ল ছেটবোৰ চালোঁ। মই পাৰ্ল ছেট এটাও লৈছোঁ, লগতে মুকুতা এটা লৈছোঁ মানে পাথৰটো। আৰু নূৰে কিনিলে এই ব্ৰেচলেটডাল, খুব ধুনীয়া লাগিছিলে, গ'ল্ডেন কালাৰৰ ওপৰত আছিলে। আৰু আমাক এয়া চাহ খোৱালে, যিহেতুকে অসমৰ বুলি ক'লোঁ, আমি জানেই চাহ প্ৰেমী। আৰু লগতে আমাৰ প্ৰায় তেওঁলোকে চাহপাতবোৰ নি খায়, সেই আমাকো একাপ চাহ খোৱালে। আৰু তাৰপিছত আহিলোঁ আমি এখন দোকানলৈ। এখন হৈছে নেশ্যনেল কাজু নামৰ এখন ড্ৰাই ফ্ৰুটছৰ দোকান। আৰু আমি শুনি আছিলোঁ যে তাতে চল্টেড কাজু খুব ধুনীয়া হয় বোলে, টেষ্টি হয় খাবলৈ আৰু খুব এভেইলেবল বুলি কৈছিলে। তো তাতে গৈ গম পালোঁ যে নহয়, বিভিন্ন ধৰণৰ ড্ৰাই ফ্ৰুটছ এভেইলেবল আৰু কেইবাখনো দোকান আছে। কিন্তু আমি সুধিলোঁ যে কোনখন ভাল হ'ব, নেশ্যনেল কাজুৰ কথা ক'লে আৰু তেওঁলোকে নিজা পেকেট কৰি দিয়ে, আপুনি ৱেইটটো কৈ দিলেই হয়। প্ৰাইচটো সঁচাকৈ কম, কাৰণ অসমতকৈ কম হ'বই প্ৰাইচটো, সেইটোতো আৰু জনা শুনা কথা। এটা বাল্টি কাজু দেখিলোঁ মই আগতে নেদেখা বস্তু এটা, 8,000 টকাৰ পৰা ষ্টাৰ্টিং এটা ডাঙৰ ডাঙৰ বাল্টি পোৱা যায়। আৰু বিভিন্ন ধৰণৰ আমাক এনেকৈ খাই চাব দিলে ড্ৰাই ফ্ৰুটছবিলাক, মানে চেৰী লোৱাৰ আগত বা কিচমিচ লোৱাৰ আগত, যিকোনো আখৰোট লোৱাৰ আগত আপুনি টেষ্ট কৰি চাব পাৰে টেষ্টটো কেনেকুৱা হয়। আৰু মিনিমামৰ পৰা আচলতে মেক্সিমামলৈকে প্ৰাইচ আছে, কোনটো লাগে কেনেকুৱা ধৰণৰ লাগে আপোনাক টেষ্টটো চাই আপুনি ক'ব পাৰিব যে মোক এইটো লাগে। তে সেইটো হিচাপত দাম কৰি ৱেইট কৰি আপোনাক পেকেট কৰি দিয়ে। আৰু মই একগালমান লৈছোঁ কাৰণ বেটাৰ বহুত বেছি প্ৰিয় হয় ড্ৰাই ফ্ৰুটছ, মানে প্ৰতিটোৰে মই অলপ অলপ লৈছোঁ। আৰু চিয়া চিড যিহেতুকে মোৰ প্ৰয়োজন হয়, মই খাওঁ, সেইকাৰণে চিয়া চিডো তাৰ পৰা লৈছোঁ। আৰু আমি গোটেইকেইজনীয়ে এয়া এটা এটা বেগ ল'লোঁ ড্ৰাই ফ্ৰুটছৰ। আৰু এইটোৱে আমি ভাল শ্বপিং কৰিছোঁ বুলি কৈছোঁ, মানে আমি যিমান বস্তু কিনিলোঁ তাৰ ভিতৰত আমি এটা খুব ভাল বস্তু কিনিছোঁ যদি ড্ৰাই ফ্ৰুটছখিনি। তাৰপিছতে আহিলোঁ আমি কিবা এটা খাবলৈ। কিবা এটা খাবলৈ বুলি ক'লে জানেই কলকাতাৰ বিৰিয়ানী বহুত বেছি ফেমাছ, সেইকাৰণে আমি খাবলৈ আহিলোঁ। তাতে দাদা বৌদি বুলি এখন বিৰিয়ানী শ্বপ আছে, সেইখন খুব বেছি ফেমাছ হয় তাতে, কিন্তু আমি তাতে নাপালোঁ, ইমান বেছি ভিৰ লাগি আছিলে, শেষ হৈ গ'ল। আৰু সেইকাৰণে আমি ওচৰৰে এখনত খাই পিনে ইয়াতে ঘূৰি আহিছোঁ বজাৰ আমাৰ দাঙি। আৰু এতিয়াও সাগৰৰ পাৰ ভিৰ লাগিয়ে আছে, দোকান পোহাৰবোৰ খুলিয়ে আছে, মানুহৰ সমাগম ঘটিয়ে আছে। তেতিয়া প্ৰায় 10 মান বাজিবলৈ হ'ল। আমাৰ হোটেলৰ গেটখন বন্ধ কৰা সময় যিহেতুকে 10 বজাত আছিলে আৰু সেয়ে আমি সোনকালে উভতি আহিছিলোঁ। আৰু তাৰপিছত ৰাতি প্ৰায় 10:30 মান বাজিছে, আমি 3 জনীয়ে হোটেলৰ মেনেজাৰক সুধি বাহিৰলৈ আহিছোঁ। তেওঁলোকে এলাউ নকৰে, পিছে আমি ক'লোঁ কাৰণ আমাৰ সময় একেবাৰে কম আছিলে। আমি পিছদিনা ৰাতিপুৱা 9:30 চেকআউট কৰিব লাগিব আৰু আমি আবেলি 3টামান বজাত সেই সাগৰ পাৰলৈ গৈছিলোঁ। তাৰপিছত বজাৰত থাকোঁতে আমাৰ গোটেইখিনি সময় গুচি গ'ল। এতিয়া যদি আমি শুই যাওঁ, এই ধুনীয়া নিৰিবিলি পৰিৱেশটো কেনেকুৱাকৈ মিছ কৰিম নহয়নে। আৰু লগতে আচলতে আমি যিটো ৰাতিৰ অভিজ্ঞতাটো এবাৰ ল'বলৈ বিচাৰিছিলোঁ। আৰু পিছদিনাখন আমি প্লেন কৰিলোঁ যে এনেকুৱা এটা ধুনীয়া পৰিৱেশত আমি আহিম, মানে একদম ছানৰাইজ চাবলৈ আহিম, বেলি উদয় হয় মানে আমি 5 বজামানতে সাগৰ পাৰলৈ আহিম। আৰু সেইখিনি কথা ধুনীয়াকৈ পাতি এয়া শুই যাবলৈ লৈছোঁ। লগতে আমি জোকাৰিও আছোঁ সিহঁতক আৰু 2জনীকে ক'লোঁ এলাৰ্ম দিবলৈ, পিছে এলাৰ্মৰ দায়িত্ব পৰিলে মোৰ আৰু মই এলাৰ্ম লগাই ধুনীয়াকৈ শুই গ'লোঁ। পিছে ৰাতি আমি ধুনীয়াকৈ শুলোঁ 1টামান বজাত, আমি ইমানেই কথা পাতিলোঁ। আৰু 1টামান বজাত শুই যেতিয়া সাৰ পাইছোঁ, দেখিছোঁ মোৰ এলাৰ্মটো কোনোবাই বন্ধ কৰি ৰাখিছে। আৰু তেতিয়া সময় হৈছিলে ৰাতিপুৱাৰ 8:30,
8:30 আছিলে, 8:30 আমি উহাৰ পাইছোঁ আৰু 9:30 আছে আমাৰ চেক আউট। একদমেই মূৰ চুৰ বেয়া হৈ গৈছিলে, মানে কেনেকুৱা এটা বস্তু মিছ কৰিলোঁ বুলি। তাৰপিছতো আমি তিনিজনে ওলাই আহি দেখিছোঁ গোটেই ভিৰ লাগি আছে, কাৰণ মানুহবিলাকে ইয়াতে বেলি উদয় হোৱাৰ সময়তে আহিলে আৰু ধুনীয়াকৈ গা পা ধুই এনজয় কৰিও আচলতে সকলোৰে যাবলৈ হ'ল। ঠিক তেনেকুৱা সময়ত আমি আহিছোঁ, আকৌ আমি মেনেজাৰক অকণমান মেনেজ কৰিলোঁ যে আপোনালোকে কাইণ্ডলি 9:30 to 10 মানে আমাক এটা আধা ঘণ্টা সময় দিয়ক, আমি 10টামান বজাৰ ভিতৰত ওলাই দিম বুলি। আৰু তেওঁলোকে হ'ব বুলি ক'লে, সেইকাৰণে একদম খৰ ধৰকৈ ব্ৰাছ ট্ৰাছ নকৰাকৈ আমি ইয়াৰ পাৰলৈ আহিলোঁ। আৰু আজি পৰ্যন্ত গম পোৱা নগ'ল যে মোৰ এলাৰ্ম ক্লকটো আচলতে বন্ধ কৰিছিলে কোনে। বাকী যিয়ে নহওক, আমি খুব ধুনীয়াকৈ ফূৰ্তি কৰিলোঁ। তাৰপিছত আমি ৰুমলৈ ঘূৰি গ'লোঁ যিহেতু চেক আউট আছে। আৰু একদমে মানে টাইম নাপালোঁ, ইমান ৰাতিপুৱা খৰধৰকৈ উঠিম বুলি ভাবিছিলোঁ, কিন্তু কি যে হৈ থাকিলে ন, ইমান বেয়া লাগিলে মনটো। অকণমান সময় মই পাৰ কৰিলোঁ আৰু, বাকী একদমে নাপালোঁ টাইমটো। 5টাতে উঠি যাম বুলি কৈছিলোঁ কিন্তু 5টাত যোৱা নহ'লে। আৰু এতিয়া আমি চাহ তাহ খাই হোটেলৰ পৰা ওলাই যামগৈ। আৰু এতিয়া আমি যাবলৈ ৰেডি হ'লোঁ, আৰু তাৰ আগতে মনচুমা মোক এই টিকেটটো দিছে। আৰু এই টিকেটটোৰ লগত মানে ৰিলেট কৰি আমাৰ এটা গাড়ীত একদম খুব ধুনীয়া কমেডি হৈ আহিছে, মানে এনজয়মেণ্ট হৈ আহিছে। গোটেইখিনি আপোনালোকক মই ৰকৈ শুনাম, আপোনালোকে শুনিব চাব। পিছে ওলাই আহিলোঁ আৰু এই ঠাইখিনি বহুত বেছি মিছ কৰিম, খুব ভাল লাগিলে এইখিনি ঠাই। লখিমপুৰৰ পৰা ডুবাইলৈ ফ্লাইট, ইণ্টাৰনেশ্যনেল ফ্লাইট লখিমপুৰ টু ডুবাই। আৰু দিবা মাৰ খাবা, ইয়াৰ পৰা আৰু দিলেই মাৰ খাবা মোক ফালৰ পৰা যি মিউজিয়ামত খাম দিয়া, শ্ব'কেছে ভৰাই ৰাখিবা। আপোনালোকে কেতিয়াবা যোৰহাট গ'লে কাইণ্ডলি ভিজিট কৰিব এবাৰ মিউজিয়ামত। এইটো চকলেট নাই নি ডাঙৰ, অলপ এই এচিফালে ৰাখি দিয়াচোন, টান হৈ যায় বা খোলাটোকে খোৱা। চকলেট কেইটা মানে আনিলে হা, হেৰি ৰঙিয়াৰ পৰা চকলেট আনিছে যে ফ্লাইটত সিহঁতক খোৱাম বা হোটেলতো মানে খোৱাম বুলি, দেখুৱালেহি আৰু একালমান চকলেট আনিছো দেই বুলি। তাৰপিছত এতিয়া সেইকেইটাকে নি আকৌ ভতিজাক কেইটামান আছে দেখুৱাইছে, কিন্তু দেই চকলেট সঁচাকে ইমান আনিছে। ডাঙৰ চকলেট এটা প্ৰথম দিনা খাব দিলে বাৰু, এতিয়া মানে কৈ আছে যে সেইকেইটা আকৌ ফোনত কৈ আছে ভতিজাক কেইটাক চকলেট আনিছো দেই। ককায়েকে মানে ফ্লাইটত উঠাৰ আগত চকলেট অলপ দি পঠিয়াইছে যে চবেই লগৰ মিলি মিলি খাবি তয়ো খাবি বুলি, সেইকেইটা চকলেটকে গৈ আকৌ ককায়েকক মাছ ভজা, এইবোৰ ৰঙিয়া মানুহ দেই ৰঙিয়া। যোৰহাটৰ কথাটো ক'লো, ৰঙিয়াৰ বহুত চাবস্ক্ৰাইব আছে।
তাৰপিছতে মই যোৰহাটৰ কথাটো কৈ লৈছো প্ৰথম মিউজিয়াম খোলাটো ছেকেণ্ড এই চকলেট সংৰক্ষণ কেনেকে কৰিছে কলকাতা পাইলো এনেকুৱা চকলেট এটা কিনি দিম ধাৰলে দিয়া বুলি কৈ ললো আৰু যেনে তেনে নহলে কোনো বৈধে নিদিয়ে ঘূৰাই দিম দিয়া বুলি কৈ এটা যেন তেন লৈছো পাঁচ টকীয়া এটা মই ঘূৰাই দিম দিয়া কইন নাই নহলে দিয়ে দিলো এটা পাঁচ টকা আৰু যেন তেনে লৈছো আৰু এতিয়া আমি দীঘাৰ পৰা ঘূৰি আহি থাকোঁতে ৰাস্তাতে খালোঁ ভাত মাছৰ থালি লৈছিলোঁ খুব ধুনীয়া আছিলে মানে বহুত বেছি টেষ্টি আৰু খীৰো দিছিলে ইমান খীৰখিনি টেষ্টি আছিলে নহয় আৰু এনেকৈ মোৰ কলকাতাৰ জাৰ্ণিও শেষ হ'ল লগতে আজিৰ পৰা কলকাতাৰ ব্লগকেইটাও সামৰণি মাৰিছোঁ নতুন ভিডিঅ' এটা আপোনালোকক আকৌ লগ পাম তেতিয়ালৈকে প্লিজ চাই থাকিব আৰু সকলো ভালে থাকক বাই